চ' হেল্ল' এভৰি ওৱান ৱেলকাম টু উৎপল কেমেষ্ট্ৰী অলৰেডি আমি তোমালোকে হয়তো গম পাইছা যিবিলাকে এইটো ভিডিঅ'ৰ কাৰণে ৱেইট কৰি আছিলা অলৰেডি আমি ফিজিকেল আৰু অৰ্গেনিকৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি টু থাউজেণ্ড নাইণ্টিনৰ আমি পেপাৰ চল্ভ কৰিছিলোঁ মই আৰু অলৰেডি আপলোড হৈ আছে তোমালোকে যিবিলাকে চেনেলটোত নতুনকৈ আহিছা তোমালোকে চাব পাৰা আৰু লগতে আৰু এটা কথা কওঁ তোমালোকৰ যিবোৰৰ অৰ্গেনিক উইক আছে অলপ অলপ ধৰা অৰ্গেনিক অলপ অলপ উইক আছে তেতিয়া তোমালোকে এইখন যিখন বুক আছে এই বুকখন তোমালোকে চাব পাৰা এম এছ চৌহানৰ তোমালোকৰ অৰ্গেনিকৰ বুক আৰু এইখন বুকৰ তোমালোকক যদি মোৰ তাতে গোটেইখিনি চল্ভ কৰা আছে এটা কপিত তোমালোকক যদি লাগে এইকেইদিনৰ প্ৰেক্টিছৰ কাৰণে তোমালোকে মোক মেইলত মই ডেছক্ৰিপশ্যনত মেইল বক্সত থাকিব মেইল আইডিটো তোমালোকে মোক কণ্টেক্ট কৰিলে পাবা অ'কে চ' আহা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ইনঅৰ্গেনিকৰ কুৱেশ্যনখিনি বহুতখিনি কনচেপচুৱেল আছিল আৰু বেচিক কুৱেশ্যন আছিল আৰু কিছুমান অলৰেডি আহি গৈছে অ'কে মানে কিছুমান প্ৰিভিয়াছ ইয়েৰ ধৰা মই সেইদিনাখন দেলহি ইউনিভাৰ্চিটিৰ পেপাৰ চ'ল্ভ কৰিছিলোঁ তাতেও আছিল চ' বা জেমৰ পেপাৰ চ'ল্ভ কৰিছোঁ তাতেও আছে চ' সেইবিলাক ভিডিঅ' যদি তোমালোকে চোৱা নাই চাব পৰা আই আই টি জেমৰ আৰু লগতে দেলহি ইউনিভাৰ্চিটিৰ চ' আমি ভিডিঅ'টো আৰম্ভ কৰোঁ হুইচ অফ দ্য ফলয়িং লিগেন দাজনট বিহেভ এজ এম্বিডেণ্টেড লিগেণ্ড এতিয়া এম্বিডেণ্টেড লিগেণ্ড বুলি ক'ব গ'লে যিবিলাক লিগেণ্ডে কি কৰে দুটা দুটা ড'ন'টম থাকে এতিয়া দুটা ড'নৰটম চোৱা এন অ' টু মাইনাছ এন অ' টু মাইনাছত কি হৈ আছে নাইট্ৰজেনো ড'নেট কৰিব পাৰে লগতে অক্সিজেনো ড'নেট কৰিব পাৰে অ'কে আৰু এচিয়ান মাইনাছ এছিয়ান মাইনাছত কি কৰিব পাৰে ছালফাৰে ড'নেট কৰিব পাৰে নাইট্ৰজেনে ড'নেট কৰিব পাৰে ঠিক তেনেকৈ এছ টু অ' থ্ৰী মাইনাছ তাতো তোমাৰ কি কৰিব পাৰে ছালফাৰে ড'নেট কৰিব পাৰে এজে আৰু লগতে কোনে ড'নেট কৰিব পাৰে অক্সিজেনে ড'নেট কৰিব পাৰে ছ' এইবিলাক যিবিলাকে এম্বিডেণ্টেড মই গোটেইখিনি একেলগে ডেছক্ৰাইব কৰি যাম চ' দিছ টাইপ অফ আইচমৰ্জিম অকাৰ ইন কমপ্লেক্স কম্পাউণ্ড হুইথ কণ্টেণ্ট এম্বিডেণ্টেড লিগেণ্ট এইবিলাক দুটা এক্সাম্পল আছে তোমালোকে সেই দুটাও চাব পাৰা অ'কে আৰু এইবিলাক লিগেণ্ডৰ তোমালোকৰ আৰু এটা কুৱেশ্যন আহিব পাৰে এইবিলাক লিগেণ্ড তোমালোকৰ কিহেদি তোমালোকৰ অক্সিজেনে বাইণ্ডিং কৰিছে নে নাইট্ৰজেনে বাইণ্ডিং কৰিছে কিহেদি চাই তোমালোকৰ আয়াৰ স্পেক্ট্ৰস্কপিৰে চাই অ'কে আয়াৰ স্পেকট্ৰস্কপিৰে চাই আৰু লগতে বাইণ্ডিঙৰ লগে লগে তাহাঁতৰ কি হয় কালাৰবিলাক চেঞ্জ হয় অ'কে যদি ইয়াতে চোৱা নাইট্ৰজেনে বাইণ্ডিং কৰিছে কালাৰটো কি দেখাইছে য়েল্ল' আৰু ইয়াতে অক্সিজেনে বাইণ্ডিং কৰিছে কালাৰটো কি দেখাইছে ৰেড দেখাইছে অ'কে চ' সেই হিচাপে তোমালোকৰ কি হ'ব এইটো তোমালোকৰ অপচন নাম্বাৰ এনঅ' থ্ৰী মাইনাছ অপচন নাম্বাৰ ডি এনঅ' থ্ৰী মাইনাছে তোমাৰ এম্বিনেণ্টেড লিগেন ফৰ্ম কৰিব নোৱাৰে বিকজ তাৰ তোমাৰ কি হয় নাইট্ৰজেনটো তোমাৰ একদম ভিতৰত সোমাই থাকে ন ভিতৰত সোমাই থাকিলে তোমাৰ ষ্টেৰিক ৰিপালচন হ'ব ন চ' সেইকাৰণে তোমাৰ নাইট্ৰজেনটোৱে দিব নোৱাৰে বাইণ্ডিঙত অ'কে চোৱা ইফ জেড এক্সিছ ইজ দ্য মলিকুলাৰ এক্সিছ হুইচ অফ দ্য ফলয়িং কম্বিনেশ্যন ইজ নট এলাউড ফৰ দ্য ফৰ্মেশ্যন অফ এম' মলিক চোৱা জেড এক্সিচেদি যদি যদি মলিকুলাৰ এক্সিছ হয় তেতিয়া বাকীবিলাক অৰবিটেলে বাকী ধৰা এক্স আছে ৱাই আছে এইবিলাক অৰবিটেলে বণ্ডিং কৰিব পাৰিব নেকি সেইডাল এক্সিছত নোৱাৰে চ' ইয়াতে চোৱা অপশ্যন নাম্বাৰ এ পি এক্স এণ্ড পি এক্স ইয়াতে তোমাৰ পি এক্স আৰু পি এক্স পি এক্স আৰু পি এক্স তাত যোৱাৰ কোনো ধৰণৰ সেয়াই নাহে চ' কথাই নাহে চ' তোমাৰ অপশ্যন নাম্বাৰ কি হ'ব এ হ'ব নেক্সট আহোঁ চাৰি নম্বৰ কুৱেশ্যনটোলৈকে চোৱা ইনে মলিকুলৰ ফচফৰাছ পেণ্টক্সাইড ডিয়াৰ আৰ চোৱা ফচফৰাছ পেণ্টক্সাইড বুলি কৈছে হা ফচফৰাছ পেণ্টক্সাইড বুলি কোৱাৰ লগে লগে আমি এটা বস্তু মনলৈকে আহে আমাৰ এইটো কি মনলৈকে আহে যে পি টু অ' ফাইভ অ'ৰ কি হয় পি ফ'ৰ অ' টেন ডাবোল কৰি দিলে চ' আমাৰ পি ফ'ৰ অ' টেনৰ ষ্ট্ৰাকচাৰ আছে ইয়াতে চোৱা তোমালোকৰ ইয়াৰ পৰা আৰু এটা কুৱেশ্যন বনিব পাৰে দেই এতিয়া এইটো কুৱেশ্যনত চোৱা ফচফৰাছ পেণ্টক্সাইড বুলি কৈছে যদিও ইয়াতে আৰু এটা কুৱেশ্যন কৈ আছোঁ আমাৰ কেইটা কি আছে চোৱা পি পি বন আছে নেকি ইয়াতে পি পি বন নাই চ' ক'ত ক'ত পি পি বন আছিল ইয়াতে পি পি বন আছিল ইয়াতে পি পি বন আছিল এই ডেটাটো ট'টেলি ডিৰেক্ট কেঞ্চেল নাও চোৱা টুৱেলভ পি অ' বন পি অ' বন পি অ' বন এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ টেল তোমাৰ কি হ'ব টুৱেলভ পি অ' বন এণ্ড চাৰিটা পি ডাবোল বন অ' আছে অ'কে পি ডাবোল বন অ' কেইটা আছে চাৰিটা আছে চ' অপশ্যন নম্বৰ বি কাৰেক্ট হ'ব আৰু লগতে ইয়াৰ পৰা আৰু এটা কুৱেশ্যন বনিব পাৰে যে ইয়াতে কেইটা ৰিং আছে চোৱা ইয়াতে কেইটা ৰিং আছে এইটো এটা ৰিং এইটো এটা ৰিং এইটো এটা ট'টেল কেইটা ৰিং হয় তিনিটা ৰিং আছে ট'টেল কিমান ৰিং থ্ৰী ৰিং আৰু এইটো ষ্ট্ৰাকচাৰ কাৰ লগত মিলে জানানে অলমষ্ট এডামেণ্টেন বুলি এটা অৰ্গেনিকৰ মলিকুল আছে তাৰ লগত মিলে হৈ যাব সেইখিনিকে মই একেলগে তোমালোকক কি কৰিছোঁ যিখিনি কুৱেশ্যন ইয়াত এটা কুৱেশ্যনৰ পৰা আকৌ এক্সট্ৰা কুৱেশ্যনখিনি বনিব পাৰে ন সেইখিনিও একেলগে কৈ দিছোঁ নাও আহোঁ পাঁচ নম্বৰ কুৱেশ্যনটোলৈকে দ্য এক্সপেক্টেড স্পিন অনলি মেগনেটিক ম'মেণ্ট ফ'ৰ এফ ই চিয়েন ছিক্স ফ'ৰ মাইনাছ এণ্ড এফ ই এফ ছিক্স থ্ৰী মাইনাছ ইয়াতে দেখিলেই তোমালোকে এটা বস্তু গম পাইছা এফি চিয়েন ছিক্সত তোমালোকৰ কি হৈ আছে এইটো তোমালোকৰ ষ্ট্ৰং লিগেণ্ড আৰু এইটো তোমালোকৰ কি হয় উইক লিগেণ্ড নাও ষ্ট্ৰং লিগেণ্ডে কি কৰে পেয়াৰ আপ কৰে মই অলৰেডি আঁকি দিছোঁ ইয়াতে চোৱা ষ্ট্ৰং লিগেণ্ডে কি কৰিছে এফি চিয়েন ছিক্স ফ'ৰ মাইনাছে পেয়াৰ আপ কৰিছে এফি কিমান হয় ইয়াতে প্লাছ টু প্লাছ টু হোৱাৰ লগে লগে তাৰ কনফিগাৰেশ্যন আহে ডি চিক্স ডি চিক্স আহিলে মানে ডি ছিক্স আৰু লগে লগে কি হ'ব ট'টেলি কি হৈ যাব ছয়টা ইলেক্ট্ৰনে কি হৈ যাব বণ্ডিং হৈ যাব আৰু এইটো তোমালোকৰ কি হ'ব ডায়া মেগনেটিক ন এফ ই এফ ছিক্স থ্ৰী মাইনাছ এফ ই কিমান আছে ইয়াতে এফ ই আছে প্লাছ থ্ৰী এফ ই প্লাছ থ্ৰী বুলি কোৱাৰ লগে লগে ইয়াতে তোমালোকৰ আহিব কিমান থ্ৰী ডি ফাইভ চ' থ্ৰী ডি ফাইভ অহাৰ লগে লগে এক চৰি ওৱান টু থ্ৰী ফ'ৰ ফাইভ চ' ট'টেলি কিমান হ'ব পাঁচটা আনপেয়াৰ্ড এইটোতো এফ ই এইচ টু ছিক্স টু পজিটিভ এইটো নহয় থ্ৰী ডি ফাইভ থ্ৰী ডি ফাইভ বুলি কোৱাৰ লগে লগে পাঁচটা আনপেয়াৰ্ড ইলেক্ট্ৰন পাবা কাৰণ কিয় এইটো উইকফিল্ড লেগেন চ' উইকফিল্ড লেগেন পাঁচটা আনপেয়াৰ্ড ইলেক্ট্ৰন পাবা আৰু লগে লগে তোমালোকৰ যদি মেগনেটিক মুভমেণ্ট ওলোৱা কিমান পাবা ফাইভ পইণ্ট নাইন টু আৰু এইটোৰ কাৰণে কিমান হ'ব এইটোৰ কাৰণে জিৰ' চ' অপশ্যন নম্বৰ কোনটো কাৰেক্ট হ'ব অপশ্যন নম্বৰ ডি ইউ উইল বি দা কাৰেক্ট এনচাৰ অ'কে হৈ গ'ল নাও হওঁ আমি ছিক্স নম্বৰ কুৱেশ্যনটোলৈকে এইটো বহুত ধুনীয়া কুৱেশ্যন প্ৰেডিক্ট দ্য প্ৰডাক্ট অফ দ্য ফলিং ৰিয়েকশ্যন এতিয়া প্লেটিনাম এইটো তোমাৰ কি আছে পি টি পি পি এইচ থ্ৰী ফ'ৰ টু পজি দিবৰ লগত দুটা ক্লৰিনৰ ৰিয়েকশ্যন কৰিছে এইবাৰ লিগেনটো চেঞ্জ কৰি দিছে ক্ল'ৰিন দিছে দেন পি পি এইচ থ্ৰি ওলাব দিছে এইটো তোমালোকৰ ডিৰেক্টলি ক'ৰ পৰা আহে এইটো তোমালোকৰ ট্ৰেন্সৰ পৰা আহে ন ট্ৰেন্স অৰ্ডাৰ যিটো আছে ট্ৰেঞ্চ এফেক্ট তাৰ পৰা আহিব ট্ৰেঞ্চ এফেক্টৰ পৰা এতিয়া চোৱা ট্ৰেঞ্চ এফেক্ট যদি চাব যোৱা তোমালোকৰ কাৰ চবতকৈ বেছি যিবিলাক পাই বণ্ডিং লিগেণ্ট অ'কে যিবিলাক পাই এই সেইদিনাখন মই দেলহি ইউনিভাৰ্চিটিৰ কুৱেশ্যনত কৈছোঁ যে যিবিলাক পাই বণ্ডিং লিগেণ্ট তাহাঁতৰ কাৰণে কি হয় ট্ৰেঞ্চ এফেক্ট বেছি হয় এতিয়া চোৱা ট্ৰেন্স এফেক্ট ইয়াতে কি আছে পি পি এইচ থ্ৰী ফ'ৰ পি পি এইচ থ্ৰী আৰু ক্লৰিন কোনটো বেছি আছে পি আৰ থ্ৰী দেন ক্ল'ৰিনটো বহুত দূৰত আছে চ' কাৰ ট্ৰেন্স এফেক্ট বেছি পি আৰ থ্ৰীৰ যদি এইটো চোৱা পি আৰ থ্ৰি মই ৰিয়েকশ্যনটো ডাইৰেক্ট আনিছোঁ পি আৰ থ্ৰী চাৰিটা আছে দেন ক্লৰিন এটা সোমাইছা ক্লৰিন ইয়াতে সোমালে দেন কাৰ তোমাৰ সেয়া বেছি তোমাৰ ট্ৰেন্স এফেক্ট বেছি পি আৰ থ্ৰি বেছি ইয়াৰে এইটো পি আৰ থ্ৰিয়ে এইটো পি আৰ থ্ৰী কি কৰি দিব কি কৰিব এইটো পি আৰ থ্ৰিয়ে এইটো পি আৰ থ্ৰী বা এইটো পি আৰ থ্ৰিয়ে এইটো পি আৰ থিক কি কৰি দিব ওলাই দিব চ' আল্টিমেটলি কি পাবা তুমি চিজ কি পাবা এইটো ষ্ট্ৰাকচাৰটো কেনেকুৱা বনিছে চিজ ষ্ট্ৰাকচাৰ বনিছে ন কামিং টু দিছ পি টি চি এল ফ'ৰ টু মাইনাছ পি টি চি এল ফ'ৰ টু মাইনাছত চোৱা পি আৰ থ্ৰী যেতিয়া সোমালে পি আৰ থ্ৰী সোমাল নাও ক্লৰিন এটা ওলাল নাও কাৰ অৰ্ডাৰ বেছি পি আৰ থ্ৰী আৰু চি এলৰ ভিতৰত অবভিয়াছলি কাৰ বেছি পি আৰ থ্ৰী চ' এইটো পি আৰ থ্ৰীয়ে এই ক্লৰিনটোৰ কি কৰিব বনডাল উইক কৰিব আৰু পি আৰ থ্ৰী এগেইন এটা সোমাই যাব চ' আল্টিমেটলি এইটোৱে কি দিছে তোমালোকক এটা ট্ৰেঞ্চ দিছে চ' পি টি পি পি এইচ থ্ৰিফৰে কি দিলে তোমালোকক এইমাত্ৰ আমি পঢ়িলোঁ চিজ দিছে আৰু পি টি চি এল ফৰে কি দিছে তোমালোকক ট্ৰেঞ্জ দিছে চ' অপশ্যন নাম্বাৰ বি উইল বি দ্য কাৰেক্ট অপশ্যন অ'কে নাও কামিং টু চেভেন দাক কমপ্লেক্স উইচ এক্সিবিট দ্য লৱেষ্ট এনাৰ্জি ইলেক্ট্ৰনিক এবজৰপশ্যন বেন এতিয়া এবজৰপচন বেন চোৱা গোটেইকেইটাৰে যদি অক্সিডেশ্যন নাম্বাৰ তোমালোকে ওলোৱা তোমালোকে প্লাছ টু পাবা ইয়াৰো প্লাছ টু অলৰেডি আছে ইয়াৰো প্লাছ টু আছে ইয়াৰ জিৰ' আছে নাও যদি চাব যোৱা ইয়াৰ ভিতৰত উইকফিল্ড লিগেণ্ড কোনটো উইকফিল্ড লিগেন যাৰ কম উইকফিল্ডিগেন যোনটো হয় সেইটোৰ তোমাৰ কি হ'ব এনাৰ্জিটো কম হ'ব লৱেষ্ট ইলেকট্ৰনিক এবজৰচন বেন চ' ৱাটাৰটো হ'ব ইয়াৰ এনচাৰ নাও এইটো বহুত ধুনীয়া কুৱেশ্যন কনচেপচুৱেল এইটো কুৱেশ্যন চোৱা দ্য কাৰেক্ট অৰ্ডাৰ অফ ছেকেণ্ড আয়নাইজেশ্যন এনাৰ্জী অব দ্য কাৰ্বন নাইট্ৰজেন অক্সিজেন এণ্ড ফ্লোৰিন এতিয়া চৰ্চ ফাৰ্ষ্ট আয়নাইজেশ্যন এনাৰ্জী সোধা নাই আমাক কি সুধিছে ছেকেণ্ড আয়নাইজেশ্যন এনাৰ্জি চ' অক্সিজেন এটা ইলেক্ট্ৰন ওলাই যোৱাৰ পিছৰ আয়নাইজেশ্যনটো সুধিছে এতিয়া অ' পজিটিভৰ আমাৰ কি হয় কনফিগাৰেশ্যন ওৱান এছ টু টু এছ টু টু পি থ্ৰী দেন এফ পজিটিভৰ হ'ল ওৱান এছ টু টু এছ টু টুপি ফ'ৰ দেন এন পজিটিভৰ হ'ল ওৱান এছ টু টু এছ টু টু পি টু এণ্ড কাৰ্বনৰ হ'ল ওৱান এছ টু টু এছ টু নাও ফ্লোৰিনটো যদি চাব এতিয়া চোৱা চবত কি বেছি হাফফিল কোনটো হৈ আছে অক্সিজেনটো তোমাৰ কি হৈ আছে হাফফিল হৈ আছে দেন চোৱা অক্সিজেন চোৱা ক'ত ক'ত অক্সিজেন আছে এইটোৰ পৰা ইলেক্ট্ৰন ওলাই লৈ যোৱা বহুত টান হ'ব কঠিন হ'ব চ' কি হ'ব অক্সিজেন য'ত য'ত আছে এইটোত এটা আছে এইটো ডাটা আছে বাকী দুটা আমি কাটিলোঁ আৰু চোৱা অক্সিজেনৰ পিছত কোনটো আহিব এতিয়া অক্সিজেনৰ পিছত কোনটো আহিব চোৱা ফ্লৰিন ফ্লৰিনটো কি হয় এটা ইলেক্ট্ৰ নিগেটিভ এটম চ' ফ্লৰিনটোত এটা ইলেক্ট্ৰন অলৰেডি এৰি দিছেই আৰু এটা ইলেক্ট্ৰন এৰি দিব পাৰিবনে খুজিব নেহি নোখোজে ছ' অক্সিজেনৰ পিছত কোনটো আহিব অক্সিজেনৰ পিছত আহিব ফ্লৰিন দেন অৰ্ডাৰটো নাইট্ৰজেন দেন আহিব এগেইন নাইট্ৰজেনটো তোমাৰ সেয়া হয় কাৰণ কিয় ফ্ল'ৰিনৰ ইলেক্ট্ৰনিগেটিভিটি নাইট্ৰজেনতকৈ বেছি চ' অক্সিজেনৰ পিছত ফ্ল'ৰিন দেন নাইট্ৰজেন দেন আহিব কাৰ্বন চ' অপশ্যন নম্বৰ কোনটো হ'ব চি বুজি পাইছা নোট ডাউন কৰিবা নেক্সট হোৱা দ্য কাৰেক্ট অৰ্ডাৰ অফ এচিডিটি এইটোতো বহুত ধুনীয়া কুৱেশ্যন সেইদিনাখন মই দেলহি ইউনিভাৰ্চিটিৰ পেপাৰখনত ছল্ভ কৰিছোঁ তোমালোকে নাথাকিলে চাবা চোৱা নাই যদি অপশ্যন নম্বৰ কোনটো হ'ব যাৰ কনজুগেট বেচটো বেছি ষ্টেবুল হয় সেইটো বেছি এচিডিক হয় চ' অপশ্যন নম্বৰ কোনটো হ'ব লিখা আছে দ্য ষ্ট্ৰেংথ অফ এচিড ডিপেণ্ড অন দ্য ডিগ্ৰী অফ ডিচেচিয়েচন টাইপ অফ বণ্ডিং আৰু চোৱা ইয়াতে এইচ ছেফটোত কি হৈ আছে এইচ ছেফটোত চবতকৈ বেছি হাইড্ৰজেন বণ্ডিং আছে এইচ পজিটিভটো ওলাই দিব নোৱাৰিবহি এইচ পজিটিভটো ওলাই দিব নোৱাৰা কাৰণে তোমাৰ চবতকৈ বেছি কাৰ হ'ব এইচ আই দেন এইচ বি আৰন এইচ চি এল দেন এইচ এফ অ'কে নহয় আমি ছেকেণ্ড কুৱেশ্যনটোলৈকে তাৰপিছত কুৱেশ্যনটো দ্য ডিক্ৰিজিং অৰ্ডাৰ অফ এচিডিক কেৰেক্টাৰ অফ অক্সাইড অৱ বৰণ এলুমিনিয়াম কাৰ্বন আৰু চিলিকন অ'কে ইয়াতে চোৱা আৰু দুটা বস্তু লিখিছোঁ মই ইয়াতে একেলগে মই বহুতখিনি বস্তু দিছোঁ দেই এক্সট্ৰা বস্তু তোমালোকে নোট ডাউন কৰিবা কিন্তু এতিয়া চোৱা তোমালোকৰ বৰণ ইফালে যিমানে যাওঁ ইটোৰ পৰা ইটো ফালে গ'লে আমাৰ ইলেক্ট্ৰ' নিগেটিভিটি কি হয় ইলেক্ট্ৰ নিগেটিভিটি আমাৰ ইনক্ৰিজ হয় ইলেক্ট্ৰ' নিগেটিভিটি ইনক্ৰিজ হোৱাৰ লগে লগে চোৱা ইলেক্ট্ৰ' নিগেটিভিটি ইনক্ৰিজ হোৱাৰ লগে লগে এচিডিটি বাঢ়ে অ'কে এতিয়া চাব গ'লে আমাৰ চবতকৈ বেছি এচিডিক কোনটো হ'ব কাৰ্বন কাৰণ কিয় তলফালে আহিলে আকৌ ইলেক্ট্ৰ নিগেটিভিটি কি হয় ডিক্ৰিজ হয় সেইকাৰণে ক'ত চবতকৈ বেছি কোনটো আহিব কাৰ্বন আহিব তাৰপিছত আহিব তাৰপিছত কি আহিব কোৱা কাৰ্বনৰ তলত চিলিকন থাকে বাট ইফালে কি থাকে বৰণ আৰু ইফালে আছে এলুমিনিয়াম চ' কোনটো বেছি হ'ব কাৰ্বনৰ পিছতে ইলেক্ট্ৰ নিগেটিভিটি আহিব বৰণৰ চ' কাৰ্বনৰ পিছত বৰণ দেন আহিব তোমালোকৰ চিলিকন ডেন আহিব এলুমিনিয়াম বুজি পাইছা ইলেক্ট্ৰ নিগেটিভিটি ডিফাৰেঞ্চৰ ওপৰত ট'টেলি আৰু লগতে এটা বস্তু মনত ৰখা তোমালোকে এলুমিনিয়ামৰ ইয়াতে লিখিছোঁ চোৱা এলুমিনিয়ামৰ অক্সাইডবিলাক কি হয় সদায় বেছিক এম্ফটেৰিক অক্সাইড এচিডিকো হয় বেছিকো বেছিকো হয় লেড অক্সাইড এটা এম্ফটেৰিক অক্সাইড বেছিক অক্সাইড হ'ল টি এল টু অ' থ্ৰী আৰু এচিডিক অক্সাইড হ'ল বি টু অ' থ্ৰী এছ আই অ' টু আৰু কাৰ্বন ডাই অক্সাইড অ'কে চোৱা দেখি দেখিয়ে পাই আছা তোমালোকে কাৰ্বন ডাই অক্সাইড বি টু অ' থ্ৰী এছ আই অ' টু এইকেইটা হ'ল তোমাৰ এচিডিক অক্সাইড অ'কে ন তোমালোকৰ চোৱা ইয়াতে এটা অৰ্ডাৰ দিয়া আছে নেচাৰ অফ অক্সাইড অফ থাৰ্টিন গ্ৰুপ এলিমেণ্ট উইকলি এচিডিক দেন এ এল টু অ' থ্ৰী গেলিয়াম ইণ্ডিয়াম তোমালোকৰ কি হয় এমফটেৰিক আৰু এইকেইটা অলপমান টি এল টু অ' তোমাৰ চবতকৈ কি হৈ যায় বেছি হৈ যায় টি এল টু অ' থ্ৰী আৰু লগতে নাইট্ৰজেনৰ কেইটা ইফালে গ'লে তোমালোকৰ কি হৈ যায় যিমানে তলৰ পৰা ওপৰলৈকে আহিবা ওপৰৰ পৰা তললৈকে আহিবা ইলেক্ট্ৰন নিগেটিভিটি ডি ডিক্ৰিজ হ'ব ইলেক্ট্ৰন নিগেটিভিটি ডিক্ৰিজ হোৱাৰ লগে লগে বেচিচিটি বাঢ়িব অ'কে নেক্সট কুৱেশ্যনটো চোৱা ইপি আৰ স্পেক্ট্ৰস্কপি ইজ অফেন ইউজ টু ইনভেষ্টিগেট কপাৰ টু কমপ্লেক্স বাট নট কপাৰ ওৱান এতিয়া আহোঁ ই পি আৰ ই পি আৰ মানে ইলেক্ট্ৰন পেৰামেগনেটিক ৰেজনেন্স ই পি আৰ মানে ইলেক্ট্ৰন পেৰামেগনেটিক ৰেজনেন্স আৰু যিটো এটমৰ ক্ষেত্ৰত পেৰামেগনেটিক পেৰামেগনেটিক মানে আনপেয়াৰ্ড ইলেক্ট্ৰন থাকে অ'কে আনপেয়াৰ্ড ইলেক্ট্ৰন থাকে সেইবিলাকহে কি দেখায় ই পিয়াৰ দেখায় এতিয়া কপাৰ টু কপাৰ টু যদি চাব যোৱা তাৰ ইলেক্ট্ৰনিক কনফিগাৰেশ্যন পাওঁ আমি থ্ৰী ডি নাইন আৰু কপাৰ প্লাছ যদি চাব যোৱা তাৰ পাওঁ আমি থ্ৰী ডি টেন চ' কাৰ তাতে আনপেয়াৰ্ড ইলেক্ট্ৰন আছে কপাৰ টু পজিটিভ হেজ ডি নাইন কনফিগাৰেশ্যন বাট কপাৰ হেজ ডি টেন চ' এইটো কি হৈ যায় সেইটো তোমাৰ পেয়াৰ্ড হ'ব পেয়াৰ্ড হোৱাৰ লগে লগে তোমালোকৰ ইপি আৰ কি দেখাব ইপিয়াৰ দেখাব নেকি ই ইপিয়াৰ নেদেখাই অ'ৰ উই কেন চে' ইন এক্টিভ অ'কে উইকেন চে' ইন এক্টিভ নাও কামিং টু নেক্সট কুৱেশ্যন অক্সিমাইগ্লবিন এণ্ড অক্সিহিমোগ্লোবিন ৰেচপেক্টিভলি আৰ এইটো বহুত ধুনীয়া কুৱেশ্যন ডাইৰেক্টলি তোমালোকৰ ডায়ামেগনেটিক বৰ্থাৰ কি হয় ডায়ামেগনেটিক বাট ডি অক্সি অ'কে ডি অক্সি হিমোগ্ল'বিন উইল বি কি হ'ব পেৰা যেতিয়া অক্সিজেন আহিব তেতিয়া ডায়া যেতিয়া অক্সিজেন নাথাকিব তেতিয়া কি হ'ব ডি অক্সি অক্সিজেন নাই তেতিয়া তোমাৰ কি হ'ব পেৰা নেক্সট নেক্সট কুৱেশ্যন এই ওয়েল নন ন্যাচারেলি অকারিং বায়োলজিক্যাল অর্গেনমেটেলিক কম্পাউনিজ এই তোমাদেরকে সবই জানা ভিটামিন বি টুয়েলভ এঞ্জাইম আনেতা আন এটা নাম হল কবাল এমাইন ইয়াতে স্ট্রাকচারটা চা ইয়াতে কবাল্ট আছে চা দে কবাল্ট আছে আৰু এটা বস্তু মোস্ট ইম্পর্টেন্টলি গম পাই থা ইতে অক্সিডেশন ষ্টেট কি আছে প্লাস থ্রি হয় ওকে যাব পাৰে বহুত ধুন কুয়েশন ওকে এটু কুয়েন মাছ বনি যাব পাৰে অ'কে ষ্টাৰমাৰ্ক দি লিখি ল'বা নোট ডাউন কৰিবা নেক্সট কুৱেশ্যন চোৱা স্মক পলিউচন ইজ ডিউটু এইটো একেই তোমালোকৰ হেয়াৰ কুৱেশ্যন স্ম'ক মানে ক'ত আহে এয়াৰ এয়াৰৰ পৰা স্মক স্ম'ক বনাই হেভি মেটেল পলিউচন এইটোতো হ'ব নোৱাৰে ইউৰেনিয়াম চিউৰেনিয়াম পলিউচনটো নহয় এইটো আৰ্চেনিকেন ফ্ল'ৰাইড পলিউচন এইটোতো আৰ্চেনিক আৰু ফ্ল'ৰাইড ক'ত পায় পানীত পায় এইটোতো হ'ব নোৱাৰে ৱাটাৰ পলিউচন নহয়েই স্মল পাৰ্টিকুলাৰ্ট পলিউচন ইন এয়াৰ এয়াৰ পলিউচন অ'কে নেক্সট কুৱেশ্যন চোৱা হুইচ টাইপ অফ আইচমৰিজিম ইজ চ'ন বাই দ্য ফলয়িং কম্পাউণ্ড এতিয়া চোৱা ইয়াতে যদি চাব যোৱা দেখিলেই ওলাই ডাইৰেক্টলি ইয়াতে ইয়াৰ ভিতৰত ছালফেটটো বাহিৰত ওলাই আছে ইয়াৰ ভিতৰত ব্ৰিন ব্ৰমাইডটো বাহিৰত ওলাই আছে চ' এইটো কি আইচমৰিজিম হয় আয়নাইজ কৰিলে বেলেগ বেলেগ কেইটায়ন আৰু বেলেগ বেলেগ এনাইন পাবা চ' এইটো কি মলিকুল কি আইচমাৰ আয়নাইজেশ্যন আইচমাৰজিম গিফ্ট ডিফাৰেণ্ট আইন ইন চলিউচন হেণ্ডছ দ্য নেম আয়নাইজেচন আইচমৰিজিম চোৱা ডিৰেক্টলি সেইটোৱে এক্সাম্পল আছে লৈছোঁ আমি এইটোৱেই তোমাৰ চোৱা কি দেখাই কালাৰটো ৰেডৰ পৰা ভাইলেট আয়নটো দেখিছা গিফ্ট ৰেচিপিটেড উইথ বেৰিয়াম ক্লৰাইড কাৰণ কিয় বেৰিয়াম ক্লৰাইডৰ লগত কৰিলে কি প্ৰেচিপিটেট দিব বেৰিয়াম ছালফেট বাট ব্ৰমিনে কাৰ লগত দিয়ে ব্ৰমিনে কাৰ লগত দিব তোমালোকৰ চিলভাৰ নাইট্ৰেটৰ লগত দিব বুজি পাইছা নাই কাৰণ কিয় ই কি বনাব এ জি বি আৰ ব্ৰাউন প্ৰেচিবিটেট দিব বুজি পাইছানে নাই ছ' কি হ'ব ইহঁত দুটা প্ৰেচিভিটেটৰ কালাৰ দুটা বেলেগ বেলেগ হ'ব বেলেগ বেলেগ হোৱাৰ লগে লগে কি হ'ব বেলেগ বেলেগ কিহৰ কাৰণে হৈছে কাৰণ কিয় বাহিৰত ক'ৰ্ডিনেশ্যন স্পিয়াৰৰ বাহিৰত যিটো আয়ন আছে সেইটো এনায়নটো বেলেগ চ' এইটো কি বুলি কয় আয়নাইজেশ্যন আইচমাৰিজিম ঠিক তেনেকৈ লিংকেজ আইচমাৰিজিম আমি একদম প্ৰথম কুৱেশ্যনটো মনত আছে নাইট্ৰ'জেনৰ এটা হ'ল নাইট্ৰাইটো আৰু এটা হ'ল অক্সিজেন নাইট্ৰাইট' আৰু এটা হ'ল নাইট্ৰ' মনত আছে ঠিক তেনেকৈ তোমালোকৰ ক'অৰ্ডিনেশ্যন আইচমাৰিজিম কৰ্ডিনেশ্যন আইচ'মাৰিজম চোৱা ইয়াতে কৰ্ডিনেশ্যন দি ইফ দ্য কমপ্লেক্স ইজ এ চল্ভ হেভিং বথ কেটায়ন এন এন আয়ন এছ কমপ্লেক্স আয়ন দেন দ্য লিগেন কেন এক্সেঞ্জ পজিশ্যন এতিয়া চোৱা কবাল্টৰ লগত কি আছে ইয়েন ইথাইল ডায়ামাইণ্ড আৰু ক্ৰমিয়ামৰ লগত কি আছে অক্জালেটো ন ইয়াতে চোৱা কি হৈছে কবা কবাল্টৰ লগত এটা অক্জালেট আহি গৈছে ইয়াৰ লগত এটা ইথাইলিন ডায়ামাইণ্ড সোমাই গৈছে চ' এইটোক কি বুলি কয় কৰ্ডিনেশ্যন আইচমাৰিজম মানে কৰ্ডিনেট কৰা লিগেনকেইটা চেঞ্জ হৈ থাকে কেটাইন আৰু এন আইনত ন অপ্টিকেল আইচমাৰ যোনটো তোমালোকে জানাই কমপ্লেক্স অব দ্য টাইপ এইবিলাক যিবিলাকে তোমালোকৰ ফেচিয়েল মেডিডনিয়েল তোমালোকৰ লগতে চি তোমালোকৰ চোৱা আৰু এটা কুৱেশ্যন আহিব পাৰে ধৰা চীজ ইয়াতে চোৱা চীজ আৰু ট্ৰেণ্ডছ ট্ৰেণ্ডছটোৱে তোমালোকৰ কি দেখায় ধৰা এইটো আছে চি অ' এন এইচ থ্ৰী ফ'ৰ চি এল টু চি অ' এন এইচ থ্ৰী ফ'ৰ চি এল টুৰ পৰা তোমালোকে দুটা আইচমাৰ পাব পৰা জ'মেট্ৰিকেলাইছ আমাৰ চীজ আৰু ট্ৰেণ্ডছ চীজটো তোমালোকৰ কি হ'ব অপ্টিকেলি এক্টিভ আৰু ট্ৰেণ্ডছটো অপ্টিকেলি ইনেক্টিভ কাৰণ কিয় ছুপাৰ ইম্পজিবল হ'ব চ' এইটো ষ্ট্ৰাকচাৰটো আঁকি চালে গম পাবা তোমালোকে হ'ব এইটো বস্তু চীজটো তোমালোকৰ অপটিকেলি এক্টিভ হ'ব কাৰণ কিয় ছুপাৰ ইম্পজিবল নহ'ব আৰু ট্ৰেণ্ডছটো তোমালোকৰ অপটিকেলি এক্টিভ হ'ব নেক্সট হোৱা হুইচ অফ দ্য ফলয়িং ইজ পেৰামেগনেটিক এগেইন মই গোটেইখিনি দেখাই দিছোঁ তোমালোকক চোৱা এন আই চি এল ফ'ৰ টু মাইনাছ এন আই চি এল ফ'ৰ টু মাইনাছ মানে এন আই প্লাছ টু বাট এইবাৰ তোমালোকৰ কি হৈছে উইকফিল্ড লিগেণ্ড আছে কি লিগেণ্ড উইকফিল্ড লিগেণ্ট চ' তোমালোকৰ কি হ'ব ইয়াতে দুটা কি পাবা আনপেয়াৰ্ড ইলেক্ট্ৰন পাবা আৰু লগতে ইয়াৰ হাইবিদাইজেশ্যন হ'ব কিমান এছ পি থ্ৰী টেট্ৰাহেডেল ষ্ট্ৰাকচাৰ দেখাই আউটাৰ স্পিয়াৰ কমপ্লেক্স বুলি ক'ব পাৰি লগতে ইয়াৰ মেগনেটিক মুভমেণ্ট পাবা টু ইনটু টু প্লাছ টু টু পইণ্ট এইট টু বৰ মগনে মেগনেটন বাট তোমালোকৰ কবালটো চোৱা কবালটোত তোমালোকৰ এমনিয়া আছে ষ্ট্ৰং ফিল্ড লিগেন ঠিক তেনেকৈ নিকেল কবাল্ট আছে ষ্ট্ৰং ফিল্ড লিগেণ্ট নিকেল চাইনাইড আছে ষ্ট্ৰং ফিল্ড লিগেণ্ট আৰু লগতে এইবিলাকৰ তোমাৰ প্লাছ টু মানে এইবিলাক ডাইৰেক্টলি ডি এইট কনফিগাৰেশ্যন কবাল প্লাছ থ্ৰী মানে ডি ছিক্স কনফিগাৰেশ্যন ডি ছিক্স এইবিলাক চব তোমালোকৰ কি হৈ যাব পেয়াৰ্ড হৈ যাব চ' আল্টিমেটলি এইটো তোমাৰ আনপেয়াৰ্ড পাবা দুটা কিমান সুধিব পাৰে টু আনপেয়াৰ্ড ইলেক্ট্ৰন অ'কে হৈ গ'ল নেক্সট কুৱেশ্যন চোৱা দ্য গ্ৰাণ্ড টাৰ্ম অফ ডি টু কনফিগাৰেশ্যন মই ইয়াতে গোটেইখিনি ধুনীয়াকৈ লিখি দিছোঁ ডিটোৰ কাৰণে কি হয় আমাৰ এনে টাৰ্ম চিম্বল কেনেকৈ ওলায় টু এছ প্লাছ ওৱান এল যে এইটোৰে ওলায় এতিয়া চোৱা তোমালোকে যদি আঁকা গোটেইখিনি বস্তু অ'কে কিমান পাবা থ্ৰী এফ পাবা অ'কে তোমালোকে কৰি চাবা ইয়াতে মই গোটেইখিনি বস্তু দি দিছোঁ ইমানখিনি সেয়া কৰিব সেয়া হ'ব ভিডিঅ'টো বহুত দীঘল হ'ব চ' কনফিগাৰেশ্যনটো কিমান হ'ব থ্ৰী এফ টু আৰু লগতে আৰু এটা মাইক্ৰ' ষ্টেটৰ যিটো আছে ধৰা তোমালোকৰ ডি ফাইভ অ'কে ডি ফাইভৰ কাৰণে মই মুচি দিওঁ গোটেইখিনি আকৌ এবাৰ লিখিম আমাৰ ডি ফাইভৰ কাৰণে নাম্বাৰ অফ মাইক্ৰ' ষ্টেট ওলাব দিছে কিমান হ'ব ফেক্টৰিয়েল টেন ডিভাইডেড বাই ফাইভ ইন টু ফাইভ বুজি পাইছা এন মানে ট'টেল নাম্বাৰ অফ অৰবিটেল ট'টেল নাম্বাৰ অফ ইলেক্ট্ৰন ইন অৰবিটেল আৰু এইটো হ'ল যিটো কনফিগাৰেশ্যন থাকে আৰু এইটো ট'টেলৰ পৰা এইটো মাইনাছ কৰিলে যিমান ওলায় অ'কে এইটোৰ পৰা মাইক্ৰ'ষ্টেটৰ কুৱেশ্যন বনিব পাৰে আহিব চাবা অ'কে নেক্সট কুৱেশ্যন চোৱা ইয়াতে লিখি দিয়া আছে গোটেইখিনি বস্তু চাবা নেক্সট চোৱা দ্য কাৰেক্ট অৰ্ডাৰ অফ বৰ্ড এংগেল বৰ্ড এংগেল কাৰেক্ট অৰ্ডাৰ তোমালোকৰ ইয়াতে বহুতখিনি বস্তু ধুনীয়াকৈ দিয়া আছে চোৱা ইয়াতে পি এফ থ্ৰী পি এফ থ্ৰী চোৱা বন এংগেল কিমান আছে নাইণ্টি চেভেন পইণ্ট এইট দেন পি চি এল থ্ৰী হাণ্ড্ৰেড পইণ্ট থ্ৰী পি বি আৰ থ্ৰী ওৱান জিৰ' ওৱান পইণ্ট জিৰ' চোৱা পি এফ থ্ৰী ক'ত গ'ল পি এফ থ্ৰী চবতকৈ সৰু পি এফ থ্ৰী তোমালোকৰ চবতকৈ সৰু ক'ত আছে এইটোত আছে চ' আৰামছে তোমালোকৰ এইটো দি দিবা হ'ব পি এফ থ্ৰী পি চি এল থ্ৰী যিমানে ওপৰৰ ফালে গুচি গৈছে আয়দিন তলফালে গুচি গৈছে যিমানে তোমালোকৰ বন এংগল সিমানে বাঢ়ি আহিছে আৰু এটা বস্তু চোৱা ইলেক্ট্ৰ' নিগেটিভিটি আৰু এইটো এটা এক্সাম্পল লৈছোঁ চোৱা অ' এফ টু এইচ টু অ' আৰু অ' চি এল টু ইলেক্ট্ৰ' নিগেটিভিটি ডিক্ৰিজ হৈছে গ্ৰেটাৰ এংগেল হৈছে ইলেক্ট্ৰ' নিগেটিভিটি চোৱা বাহিৰৰ যিটো ইলেক অৰবিটেল আছে বাহিৰৰ যিটো এটম আছে ছাৰাউণ্ডিং এটমটো চ' সেইটোৰ তোমাৰ ইলেক্ট্ৰ নিগেটিভিটি ডিক্ৰিজ হৈছে তোমালোকৰ গ্ৰেটাৰ এংগল হৈ গৈছে কাৰণ কিয় আয়ডিন ঠিক তেনেকুৱা একেই হৈ যাব এইটো এটা চাই থৈ দিবা দেই ষ্টাৰমাৰ্ক দি কিনে মই এক্সট্ৰা কুৱেশ্যন গোটেইখিনি লৈ লৈছোঁ তাৰপিছত নেক্সট হৈছে দ্য কাৰেক্ট অৰ্ডাৰ অফ নিউ চিঅ' ষ্ট্ৰেটছিং নিউ চিঅ' ষ্ট্ৰেটছিঙৰ কাৰেক্ট অৰ্ডাৰ যদি সুধিব যায় তোমালোকে এটা কাম কৰিবা চোৱা ইয়াতে এটা দিছে তোমালোকৰ কেটায়ন এটা এনায়ন আছে এটা কেটায়ন আছে আৰু এটা নিউট্ৰেল আৰু ফ্ৰী চিঅ' এতিয়া যদি চাব যোৱা ইয়াতে চোৱা ফ্ৰী চিঅ'ৰ তোমালোকৰ কিমান হয় টু ওৱান ফ'ৰ থ্ৰী চিয়' ইনভাৰ্চ আৰু লগতে এম এন চিৰ' ছিক্স পজিটিভ তাৰ কিমান আহিব টু জিৰ' নাইন জিৰ' কাৰণ কিয় চোৱা মই এইটো বস্তু অলৰেডি জেমৰ পেপাৰখনত আই বাটনত আহিব জেমৰ পেপাৰখনত মই অলৰেডি এইখিনি বস্তু ডিছকাছ কৰিছিলোঁ তাতে যেতিয়া ইলেক্ট্ৰন ডেঞ্চিটি কমি যাব তেতিয়া ফ্ৰিকুৱেঞ্চি বাঢ়ি যাব এইটোত চোৱা এইটোত মেং মেংগানিজ মেংগানিজ হোৱাৰ লগে লগে ইলেক্ট্ৰন ডেঞ্চিটি পজিটিভ ইলেক্ট্ৰন ডেঞ্চিটি কমিছে ফ্ৰিকুৱেঞ্চি বাঢ়িছে ইলেক্ট্ৰন ডেঞ্চ চোৱা নিগেটিভ নিগেটিভ মানে ইলেক্ট্ৰন ডেঞ্চিটি কি বাড়িছে ইলেকট্রন ডেন্সিটি বাড়ার তোমাল সিও স্ট্রেটিং কি হয়ে যায় কমে যায় আর এম টু কি হয়ে যায় বাড়ি যায় সিও টু কমে এম সি টু বাড়ে ওকে এইখানে বস্তু মন রাখবা দ্য অবজার্ভ সিও স্ট্রেটিং ফ্রিকুয়েসি ডিউ টু বেক বন্ডিং অফ কার্বনিয় গ্রুপ উইথ দ্য এবভ মেটেল বা দ্য স্ট্রেটিং ফ্রিকুয়েন্সি অফ থ্রি সিও মলিকুল ইস টু ওয়ান ফোর থ্রি সেটিমিটার ইনভার্স ওকে নেক্সট হওয়া এক তোমালোকৰ এন আই চি অ' ফ'ৰ এফ ই চি অ' ফাইভ চি আৰ চি অ' ছিক্স চোৱা যিমানে বেছি তোমালোকৰ কি হৈছে চোৱা যিমানে বেছি লিগেণ্ট বাঢ়িছে লিগেন বাঢ়াৰ লগে লগে ইলেক্ট্ৰন বেক বণ্ডিংটো বাঢ়ি গৈছে বেক বণ্ডিংটো বাঢ়াৰ লগে লগে তোমালোকৰ কি হৈ গৈছে ষ্টেটচিম ফ্ৰিকুৱেঞ্চি কমি কমি আহিছে দেখিছা বেক লিগেন বাঢ়িছে ষ্টেটচিম ফ্ৰিকুৱেঞ্চি কমিছে এগেইন চোৱা এইটোত চোৱা টু নিগেটিভ চবতকৈ কম তাত নিগেটিভ এটা আছে এইটিন ফিফটি নাইন নিগেটিভ নাইন নিউট্ৰেল নাইনটিন এইট্টি ওৱান পজিটিভ আছে টু জিৰ' নাইন জিৰ' প্লাছ টু আছে টু টু জিৰ' ফ'ৰ আছে হুইচ ইজ কাৰেক্ট ষ্টেটমেণ্ট ফৰ দ্য এচিড এইচ থ্ৰী পিঅ' টু ইজ ফৰ দ্য এচিড কাৰেক্ট ষ্টেটমেণ্ট কি কি দিয়া আছে এইচ থ্ৰী পিঅ' টু আৰু এইচ থ্ৰী পিঅ' থ্ৰী এইচ থ্ৰী পি অ' টুৰ ষ্ট্ৰাকচাৰ চোৱা এটা কি আছে অ' এইচ এইটো তোমাৰ কি কৰিব পাৰি এক মানে এচিডিটি এচিডিক হিচাপে ইউজ কৰিব পাৰোঁ আৰু এইচ থ্ৰী পি অ' থিত কেইটা ৱেইড আছে দুটা চ' এইচ থ্ৰী পি অ' থ্ৰী কি হ'ব ডাইপ্ৰটিক আৰু এইচ থ্ৰী পি অ' টু কি হ'ব মনোপ্ৰটিক এটাহে প্ৰতন ট্ৰেন্সফাৰ কৰিব পাৰি এক্সেঞ্জ কৰিব পাৰি অ'কে আৰু এইচ থ্ৰী পি অ' ফ'ৰ কি হ'ব ট্ৰাই অ'কে এইটো চবতকৈ বেছি এচিডিক হ'ব হ'ব হৈ গৈছে ষ্ট্ৰাকচাৰকেইটা দি দিছোঁ মনত ৰাখিবা নেক্সট আহিলোঁ আমি এইটো কুৱেশ্যন নেম দ্য গেছ ডেট ৰেডিলি ডিকালাৰাইজ এচিডিফাইড কেমেন ফ'ৰ ছলিউচন এইটো এটা ৰেডক্স ৰিয়েকশ্যন হয় ইয়াৰ তোমাৰ অপশ্যনটো হয় ছালফাৰ ডাই অক্সাইড এইটো ৰিয়েকশ্যনটো তোমালোকে সুদৰ্শন বৰুৱা যিখন বুক আছে প্ৰেক্টিকেল কেমেষ্ট্ৰি তাতো পাবা অ'কে ইয়াতে কে মেন' ফ'ৰটো তোমালোকৰ কি হিচাপে ইউজ কৰে ৰিডিউচিং এজেণ্ট আৰু এইটো তোমালোকৰ অক্সিডাইজিং এজেণ্ট হিচাপে ইউজ কৰে নাও চোৱা এভং দ্য ফলয়িং দ্য কাৰেক্ট অৰ্ডাৰ অফ এচিডিটি এচিডিটি চাব সুধিলে তোমাৰ চোৱা ৰিলেটিভ ষ্ট্ৰেণ্ড অফ অক্সো এচিড চোৱা মই এতিয়া ধুনীয়াকৈ লিখিছোঁ লিস্ট নাম্বার অফ অক্সিজেন কি হয় লিস্ট এসিডিক আৰু মোস্ট নাম্বার অফ অক্সিজেন মোস্ট এসিডিক এইচ সি এল ও ফোর অক্সিজেন চারিটা ইত্যাদাতে অক্সিজেন তিনটা অক্সিজেন দুটা অক্সিজেন এটা ইলেকট্র নিগেটিভ এটম বেশি হয়ে আছে দ্য লার্জার দা নাম্বার অফ অক্সিজেন দ্য মোর স্টেবল ইজ দ্য এনায়ন ডিউ টু রেজনেস দ্য নিগেটিভ চার্জ অফ দ্য এনায়ন ইজ স্প্রেড ওভার এ লার্জ এরিয়া দাস মেকিং ইট মোর স্টেবল ওকে এই হল কাহিনী ঠিক তে এই চা এইটো চোৱা রিলেটিভ স্ট্রেন্থ অফ অগ্জোয়েসিড একেলগে লিখিছো আমি H3PO4 H2SO4 HClO4 ফোর এইচ টু এস ও ফোর এইচ সিএল ফোর সেন্ট্রেল এটম লিষ্ট এটম লিস্ট চোৱা ইয়ে কি হয় লিষ্ট ইলেকট্রনিগেটিভ সালফারটা অলপমান বাড়িছে তাহলে ক্লোরিন্ত অলমান বেশি মোস্ট ইলেকট্র সো ইলেকট্রিগেটিভিটির উপর ডিপেন্ড কৰিছে এসিডিক হৈ যাব বেশিক ওকে এইচ সবতকে বেশি এচিডিক দেন আহিব H2SO4 টু এস H3PO4 পি okay? ওকে ন চোৱা তোমালোকৰ নেক্সট কুৱেশ্যন চোৱা ইন হুইচ স্পেয়াৰ অফ আইন বড দা স্পেচিছ কণ্টেণ্ট এচ এছ বন কি বন ইউজ কৰে বুলি কৈছে এচ এছ এচ এছ বন ইউজ কৰিব গ'লে তোমালোকৰ চোৱা এছ টু অ' থ্ৰী টু মাইনাছ এছ টু অ' থ্ৰী টু মাইনাছ তোমালোকৰ ই কি কৰে হাইব্ৰিডাইজেশ্যন হ'ল এছ পি থ্ৰী এইটো আহিব পাৰে দেই ষ্ট্ৰাকচাৰ ইয়াতে তোমালোকৰ কি হৈছে ইয়াৰ ওচৰত এচ এছ এছ টু অ' থ্ৰী ক'ত আছে এইটোত আছে এইটোত আছে বাট যদি তোমালোকে চোৱা কি হৈছে এছ ফ'ৰ ইয়াৰ ডাবল টু এইটো চ' এইটোতো তোমাৰ কি থাকিব এছ এছ লিংকেজ থাকিব চ' অপশ্যন নম্বৰ বি উইল বি দ্য কাৰেক্ট অপশ্যন এছ টু অ' চেভেনত তোমালোকৰ এইটো চোৱা এছ টু অ' এইটত নাথাকে এতিয়া ইয়াতে পাৰক্সি লিংকেজ থাকে আৰু এছ টু অ' অ' চেভেন টু মাইনাছে টু সেই একে থাকিব নাথাকিব অ'কে হৈ গ'ল নেক্সট চোৱা এম অং এইচ থ্ৰী এছ আই টু বহুত ধুনীয়া কুৱেশ্যন এইটো এম অং এইচ থ্ৰী এছ আই টু অ' এণ্ড চি এইচ থ্ৰী চি টু অ' তোমালোকৰ বেছি বেছি চি টি অৰ্ডাৰ সুধিছে অ'কে চোৱা ইয়াতে কি আছে এইটোত আছে এছ আই এইচ থ্ৰী আৰু এইটোত আছে চি এইচ থ্ৰী কাৰ্বন আৰু চিলিকন ইলেক্ট্ৰ নিগেটিভিটি তলফালে আহিলে ডিক্ৰিজ হয় তলফালে আহিলে কমি আহে চ' ইয়াৰো ইণ্ডাকটিভ এফেক্ট আছে ইয়াৰো ইণ্ডাকটিভ এফেক্ট আছে মানে কি হৈ আছে ইয়াতে প্লাছ আই ইয়াতে প্লাছ আই আছে বাট কাৰ বেছি হ'ব ইলেক্ট্ৰনিগেটিভি যাৰ কম তাৰ প্লাছ আই বেছি হ'ব চ' এছ আই এইচ থ্ৰি তোমাৰ কি হয় প্লাছ আই বেছি হয় অ'কে এছ আই এইচ চি তোমাৰ প্লাছ আই বেছি বুলি আমি গম পালোঁ এইটো তোমালোকৰ মোৰ বেছি হ'ব লাগে অ'কে কাৰ্বন চিল কাৰ্বন কাৰ্বনতকৈ চিলিকনৰ যিটো হাইড্ৰাইড আছে সেইটো তোমাৰ বেছি হ'ব লাগে অক্সাইডটো বাট চোৱা ইয়াতে কি হৈছে চিলিকনত তোমাৰ তিনি নম্বৰ পিৰিয়ডত আহি যায় তিন নম্বৰ পিৰিয়ডত আহি গোৱাৰ লগে লগে তাত কি থাকে ডি অৰবিটেল থাকে চোৱা টু পাই ডি থ্ৰী ডি পাই কি হয় বেকবণ্ডিং হয় অক্সিজেনৰ পৰা চিলিকনলৈকে কি হয় ইলেক্ট্ৰনবিলাক ট্ৰেন্সফাৰ কৰে ষ্টেবল হয় চ' অক্সিজেন চোৱা বেচিচিটি কেতিয়া হ'ব বেচিক কেতিয়া হ'ব যেতিয়া ইলেক্ট্ৰন ড'নেট কৰিব পাৰে ইয়াৰে অক্সিজেনটো ইলেক্ট্ৰন ড'নেট কৰিব পাৰিব নেকি অলৰেডি চিলিকনৰ লগত যদি বণ্ডিং কৰি থাকে নোৱাৰে চ' ইয়াৰ বেচিচিটি কি হয় কমি যায় অ'কে ইয়াৰ বেচিচিটি কমি যায় চ' তোমাৰ কি হ'ব এছ আই এইচ থ্ৰী এছ আই টু অ' ইজ এ উইকাৰ বেচ ন একেলগে এইটো তোমাৰ নেটত অহা কুৱেশ্যন এইটো বস্তু এই কুৱেশ্যনটো তোমাৰ নেটত আহিছে তোমাৰ এন চি এইচ থ্ৰী থ্ৰী তোমালোকৰ ইয়াতে নাইট্ৰজেন আৰু কাৰ্বনৰ মাজত বেক বণ্ডিং থাকিব নেকি দুয়োটা তোমাৰ টুপি টুপি চ' বেক বণ্ডিং নাথাকে বাট নাইট্ৰজেন আৰু চিলিকনৰ মাজত কি থাকিব টুপি থ্ৰী দি বেক বণ্ডিং থাকিব এইটো তোমালোকৰ পিৰামিডেল ষ্ট্ৰাকচাৰ পাবা আৰু এইটো তোমালোকে কি পাবা প্লেনাৰ ষ্ট্ৰাকচাৰ পাবা এইটো এটা এক্সট্ৰা কুৱেশ্যন এইটো বহুত ধুনীয়া কুৱেশ্যন অলৰেডি নেটত আহি গৈছে চ' এইটো কুৱেশ্যন চাই থৈ দিবা নেক্সট কুৱেশ্যন চোৱা চিলেক্ট দ্য ষ্ট্ৰংগেষ্ট এচিড চোৱা ষ্ট্ৰংগেষ্ট এচিড চিলেক্ট কৰিব লাগিলে তোমালোকৰ চোৱা মই অলপ আগেৰে কৈ আছিলোঁ এইচ এফৰ এক্সাম্পলটো লয় যিবিলাকৰ হাইড্ৰজেন বণ্ডিং থাকে সেইবিলাক তোমাৰ কি হয় এচিডিটি কম হয় এতিয়া চোৱা বন ষ্ট্ৰেন যিমানে বাঢ়িব এচিডিটি কমি কমি আহিব এইচ এফ তোমাৰ চোৱা বন ষ্ট্ৰেন হেজ ডিছ পিৰিয়ড এইচ এফটো চবতকৈ বেছি দেন এইচ চি এল দেন এইচ বি আৰন আহিব তোমাৰ এইচ এফ দেন আহিব এইচিয়েল দেন আহিব এইচ বি আৰ এইচ আই এইটো হ'ল বন ষ্ট্ৰেণ্ড চ' এইচিডিক ষ্টেণ্ড কি হয় তাৰ উল্টা ঠিক তেনেকৈ ইয়াতে চোৱা ইয়াতে চোৱা ৱাটাৰটোত ৱাটাৰটোত কি আছে হাইড্ৰজেন বৰ্ণিং আছে চ' ৱাটাৰৰ কি হ'ব বন ষ্ট্ৰেনথটো বেছি হ'ব মানে ৱাটাৰটো আগত আহিব দেন আহিব এইচ টু এছ দেন আহিব এইচ টু এছ চি দেন আহিব এইচ টু টি ই চ' এচিডিক ষ্টেণ্ডটো কি হ'ব তাৰ উল্টা হ'ব মনত ৰাখিবা বন ষ্টেণ্ডটো আহিব পাৰে এ চি ডিক ষ্টেণ্ডটো আহিব পাৰে চ' বনষ্টেণ্ড আহিলে তাৰ উল্টাটো এ চি ডিক ষ্টেণ্ড হ'লে তাৰ উল্টাটো অ'কে নেক্সট কুৱেশ্যন চোৱা হুইচ অফ দ্য ফ'ল'ং পেয়াৰ ইজ আইচ' ইলেকট্ৰনিক এণ্ড আইচ' ষ্ট্ৰাকচাৰেল চোৱা ক'ৰ কুৱেশ্যন এইটো নীট টু থাউজেণ্ড ছেভেণ্টিনৰ কুৱেশ্যন বুজি পাইছা এইটো আই বি আৰ টু দেই মোৰ আই বি আৰ মাইনাছ লিখা গৈছে অনলি আই বি আৰ টু মাইনাছ চ' ইয়াতে চোৱা এইটো কি হয় চোৱা ইয়াতে গোটেইকেইটা কোম্পানী একেই আছে এইচ চি এক্স চি এফ টুটো তোমালোকে জানাই এছ পি থ্ৰী ডি টু হাইব্ৰিডাইজেশ্যন আৰু চোৱা এক্সি এফ টু কি হ'ব লাগে ইয়াৰটো লিনিয়াৰ ষ্ট্ৰাকচাৰ হয়েই আৰু লগতে এটা বস্তু জানা তোমালোকে আইচ' ইলেক্ট্ৰনিক সুধিছে ন ইয়াৰ ইলেক ভেলেঞ্চ ইলেক্ট্ৰন জোখা হাই জেননত কিমান থাকে জেননত আঠটা থাকে আৰু ফ্ল'ৰিনত ছেভেন ইনটু টু মানে এইট প্লাছ ফৰ্টিন ইকুৱেলটো কেৱল পাবা টুৱেণ্টি টু ন কামিং টু দিছ বেৰিলিয়াম কৰা এইটো হ'ব নোৱাৰে কাৰণ কয় বেৰিয়ামত তোমাৰ দুটা থাকে বেৰিলিয়ামত ক্ল'ৰিনত তোমাৰ সাতে সাতে চৈধ্য চৈধ্য দুই ইয়াতে কিমান পাবা ছিক্সটিন কেৰিলিয়াম একেই বস্তু এইবিলাক চাব নালাগে ডাইৰেক্ট আয়'ডিনটোত আহা আয়'ডিন কিমান আহে আয়'ডিন চেভেন আৰু ব্ৰমিন দুটা দুটা ব্ৰমিন আছে দুটা ব্ৰমিন থাকিলে চৈধ্য আৰু মাইনাছ ওৱান আছে প্লাছ ওৱান ট'টেলি ট'টেল কিমান পাবা টুৱেণ্টি টু চ' অপশ্যন নম্বৰ কি হ'ব তোমালোকৰ অপশ্যন নম্বৰ চি অ'কে আই বি আৰ টু মাইনাছ এন এক্স চি এফ টু এইটো নিতত অহা কুৱেশ্যন দেই চোৱা ক'ৰ পৰা কুৱেশ্যন তুলিছে ইহঁতে হ'ব নেক্সট কুৱেশ্যন চোৱা চি আৰ টু অ' চেভেন টু মাইনাছ এক্সিবিটাৰ ডিপ অৰেঞ্জ কালাৰ ডিউ টু এইটো তোমালোকে জানা ইয়াতে চোৱা ক্ৰমিয়ামৰ কিমান অক্সিডেশ্যন ষ্টেট আছে যদি আমি ওলাব যাওঁ টু এক্স মাইনাছ ফৰ্টিন মাইনাছ টু ইজিকল টু এক্সিকলটো কেনে পাবা প্লাছ ছিক্স ক্ৰ'মিয়াম ইজ ইন হাইয়েষ্ট অক্সিডেশ্যন ষ্টেট চ' ক্ৰ'মিয়ামৰ অক্সিডেশ্যন ষ্টেট ক্ৰ'মিয়ামৰ কিমান আছে প্লাছ ছিক্স চ' ইলেক্ট্ৰন থাকিব নেকি ইয়াৰ পিছত নায়েই ই কাৰোবাক ইলেক্ট্ৰন দিব পাৰিব নেকি নোৱাৰে আৰু লগতে কেৱল বেলেগৰ পৰাই ইলেক্ট্ৰন ল'ব মানে অক্সিজেনে কি কৰিব ইলেক্ট্ৰন দিব মানে কি হয় এইটো নহয় লিগেন টু মেটেল চাৰ্জ ট্ৰেন্সফাৰ য'ত মেটেলৰ হাই অক্সিডেশ্যনছ থাক থাকে তাত কি হয় লিগেন টু মেটেল আৰু য'ত মেটেলৰ ল' অক্সিডেশ্যনছ থাকে তাত মেটেল টু লিগেন চাৰ্জ ট্ৰেন্সফাৰ হয় অ'কে য'ত ইলেক্ট্ৰন নাথাকিলে সি দিব পাৰিব নেকি নোৱাৰে চ' অপশ্যন নম্বৰ ডি উইল বি দ্য কাৰেক্ট অপশ্যন হৈ গ'ল এইটো বস্তু তোমালোকে ইয়াতে কৈ দিয়া গৈছে এল এম চি টি ট্ৰেঞ্জিকচন ৰিজাল্ট এণ্ড ইণ্টেঞ্চ বেণ্ড ফৰ বিডেন ডি ডি ট্ৰেঞ্জিকচন মে' অলছ টেক প্লেছ গিভিং ৰেচ টু উইক এবজৰপশ্যন চ' সেইকাৰণে আমি চি আৰ টু অ' চেভেন দ্বাৰা আমি ডিপ কালাৰ দেখা পাওঁ এটা বুজি পাইছা সেইটো কাৰণে ঠিক তেনেকৈ আমাৰ পটাছিয়াম পেৰামেংগেনেটটো দেখা পাওঁ একেই কাহিনী হৈ গ'ল দ্য মেগনেটিক ছাচেপ্টিবিলিটি অফ ডাইমেগনেটিক ছাবচটেঞ্চ চোৱা এইটো আমাৰ লাষ্ট কুৱেশ্যন মে বি মেগনেটিক ছাচেপ্টিবিলিটি অফ ডায়মেগনেটিক ছাছটেঞ্চ ভেৰিজ ইনভাৰ্চলি উইথ টেম্পাৰেচাৰ ইনভাৰ্চলি হয় নেকি এইটো হ'ল পেৰামেগনেটিকৰ কাৰণে ভেৰিছ লিনিয়াৰলি উইথ টেম্পাৰেচাৰ হ'বই নোৱাৰে এই দুটাটো হ'বই নোৱাৰে ডায়মেগনেটিক ছাবচটেঞ্চৰ কাৰণে কি হয় এইডালগ্ৰাফ চাবা দেই মনত ৰাখি থৈ দিবা কি হৈছে ইনভেৰিয়েণ্ট টু টেম্পাৰেচাৰ চ' অপচন নম্বৰ কি হ'ব অপশ্যন নম্বৰ চি উইল বি দ্য কাৰেক্ট অপশ্যন অ'কে এতিয়া আমি আকৌ তোমালোকক মই গোটেইখিনি বস্তু ড্ৰাইভতটো আপলোড দি দিমেই আৰু লগতে এটা কথা কওঁ মোৰ মোৰ ওচৰত তেজপুৰ ইউনিভাৰ্চিটি টু থাউজেণ্ড এইটিনৰ পেপাৰখনো আছে তোমালোকক যদি ছ'লভ কৰাই দিব লাগে যদি ভিডিঅ' আপলোড দিব লাগে তোমালোকে কমেণ্টত জনাবা আৰু তোমালোকৰ ফ্ৰেণ্ডক পাৰিলে শ্বেয়াৰ কৰিবা ইয়াতে এটা কুৱেশ্যনে কনফিউজন থাকিল এইটো কুৱেশ্যন ছেকেণ্ড নম্বৰ কুৱেশ্যনটো এইটো কুৱেশ্যন অলপ কনফিউজন আছে তথাপিও মই ক্লিয়াৰ কৰিব ট্ৰাই কৰিম বাকীখিনি কুৱেশ্যন গোটেইখিনি এনচাৰ কাৰেক্ট আছে চ' তোমালোকে চাবা আৰু লাষ্ট কথা কৈছোঁ যে এম এছ চৌহানৰ বুকখন যদি তোমালোকক লাগে খুব বেছি তোমালোকৰ মোৰ অলপমান যিখিনি যিহেতু লিখা কষ্ট হৈছে চ' অলপমান কিবা এটা দিবা চ' দিলে পি ডি এফটো মই দি দিম তোমালোকৰ অলপ অলপকৈ বাকীখিনি অলপ অলপ নহয় গোটেইখিনি পি ডি এফে দি দিম অলপ অলপ খুব বেছি কম দামত খুব কম দামত আৰু লগতে এম এছ চৌহানৰ বুকখন যদি নাই তোমালোকে পি ডি এফটো পাবা মোৰ পৰা আৰু লগতে এম এছ চৌহানৰ বুকখন তোমালোকে পি ডি এফ গোটেইখিনি বস্তু লিখা আছে তাৰ পৰা কুৱেশ্যন পৰিব কিন্তু কমন কাৰণ কিয় তোমালোকৰ জেনেৰেল অৰ্গেনিক কেমেষ্ট্ৰীৰ লগতে বাকীখিনি কুৱেশ্যনো আহি থাকিবই চ' সেই হিচাপে কৈছোঁ চ' যিবিলাকে চেনেলটোৰ লগত নতুনকৈ জড়িত হৈছা তোমালোকক কৈ দিওঁ মোৰ নাম উৎপল কলিতা ইয়াতে দেখাই পাইছা লগতে চি এছ আৰ নেট অকল টুৱেণ্টি চেভেন হয় মোৰ লগত ছেভেনটো বহুত বেয়াকৈ জড়িত ছেভেণ্টিন চেভেণ্টি টু এইবিলাক বহুতখিনি সেয়া আছে চ' ভালকৈ কৈছোঁ তোমালোকক তোমালোকে ভালকৈ পঢ়া কিবা অসুবিধা হ'লে কমেণ্টত জনাবা আৰু লগতে মেইল আছেই তোমালোকৰ কাৰণে খোলা মেইলত তোমালোকে ৰি কমেণ্ট কৰিবা মেছেজ দিবা কণ্টেক্ট কৰিবা যে দাদা এইখিনি এইখিনি লাগিছিল চ' আজিলৈকে ইমান এতিয়া এৰিছোঁ কুৱেশ্যনখিনি ভালকৈ লিখিবা আৰু মই পেপাৰখন আৰু লগতে ই আৰ এ পি ডি এফটো মই আপলোড দি দিম তোমালোকক অ'কে আজিলৈকে ইমানতে এৰিছোঁ বাই